নমস্কাৰ বন্ধুসকল, এইজোপা হ'ল কাকাও ট্ৰি আৰু এয়া হ'ল কাকাও পট আৰু ইয়াৰ পৰাই বনে চকলেট। ঠিক আছে, আপোনালোকে বহুতে জানিছে যিহেতু নামনি অসমত আগৰ পৰাই এই খেতিটো কৰি আহিছে। আগৰ পৰা বুলি ক'লে 5-6 বছৰ আগৰ পৰা আমি শুনি আহিছোঁ, দেখি আহিছোঁ আৰু উজনি অসমতো এতিয়া যোৰহাট যেনেকৈ এজেগাত খেতি কৰিছে, আমাৰ তিনিচুকীয়া জিলাটো এখনমান গাঁৱৰে আৰম্ভণি কৰিছে এইটো খেতিটো কৰিবলৈ। আৰু তাকে সেইবোৰ ভিডিঅ' দেখি মই যেনেকৈ দুটামান ভিডিঅ' আগবঢ়াইছিলোঁ আপোনালোকলৈ চকলেটৰ ওপৰত, তেনেকৈ ভিডিঅ'বোৰ দেখি বহুতে এই খেতিটো কৰিব বিচাৰিছে। এতিয়া খেতিটো কৰিলে হ'ব জানো, ইয়াৰ মাৰ্কেটৰ কথা আছে, ইয়াৰ বেমাৰ আজাৰৰ কথা আছে, এইজোপা কেনেকৈ মেইনটেইন কৰিব লাগে, বহুত কথা আহি পৰে। এনেকুৱা হ'ব নালাগে যে বতা চৰাইৰ দৰে আপোনালোকে খেতিটো কৰিলে পিছত আপোনালোকে হাবাথুৰি খাব যে কি উপায় আছে, ইয়াৰ বেমাৰ হ'লে আপোনাৰ পোকে ধৰিলে বা ইয়াৰ ফাংগাল ডিজিজ কি আছে সেইবোৰ কি উপায় আছে, যে আপুনি গোটেইবোৰ তথ্য যেতিয়া গম পাব যে কেনেকৈ কি হয় এইবোৰ কথা, তেতিয়াহে এইটো খেতিটো আৰম্ভণি কৰিব লাগে মোৰ এক্সপিৰিয়েঞ্চৰ মতে। যিহেতু মই গছজোপা ৰোৱা এতিয়া প্ৰায় 2.5 বছৰ হৈ গ'ল, এতিয়া মোৰ ইয়াত আপোনাৰ যেনেকৈ দেখিব পাৰিছে যে চকলেট লাগিব ধৰিছে, এতিয়া দেখিছে এইকেইটা বাহিৰেও এতিয়া সৰু সৰু হৈ আছে। ঠিক আছে, তাৰ ভিতৰতে মই আপোনালোকক দেখাই দিব বিচাৰিছোঁ, এইটো দেখিছে বেমাৰ, এইটো এটা বেমাৰ ধৰিছে, ঠিক তেনেকৈ এইখিনি এটা বেমাৰ। আজি তাকে এই ভিডিঅ'টোৰ দ্বাৰা মই কাউট্ৰি যোনটো আমি খেতিটো কৰোঁ, এই খেতিটো কৰিব হ'লে কি কি বেমাৰৰ পৰা আদি সন্মুখীন হ'ব পাৰি সেইটোৰ ওপৰতে এই ভিডিঅ'টো লৈ আহিছোঁ আজি। তাৰ উপৰিও কি কি পোক পৰুৱাই এই গছজোপা নষ্ট কৰে সেইটোৰ ওপৰতো আজি ফুল ডিটেইলছৰ কথা পাতিম। আৰু অকল বেমাৰটো নহয়, তাৰ উপায় কি, এতিয়া ধৰক ফাংগাল ডিজিজখিনি কেনেকৈ ঠিক কৰিম আমি, তাৰ উপায় কি পদক্ষেপ ল'লে আমি গছজোপা ভালকৈ মেইনটেইন হৈ থাকিব, বা এই পোক পৰুৱাবোৰ কেনেকৈ আমি নষ্ট কৰি দিব পাৰোঁ আৰু খেতিটো ভাল কৰিব পাৰোঁ, আপোনালোকে যদি জানিব বিচাৰিছে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। মই এটা এটাকৈ দেখাই আছোঁ। প্ৰথম কথা বেমাৰবোৰ আমি কি কি আছে মই কৈ দিছোঁ। প্ৰথম কথা ব্লেক পট বুলি আছে, এতিয়া এইটো হৈ গ'ল ব্লেক পট, এইটো এটা বেমাৰ হয়, আপোনালোকে প্ৰায়ভাগৰ হৈছে চাগে, এতিয়া কোনোবা কোনোবাই যদি খেতি কৰিছে এটা দুটা হয়, এইটো এটা ব্লেক পট বুলি কয় এইটো। আৰু উইচেছ ব্ৰুম, এইটো হ'ল উইচেছ ব্ৰুম। ঠিক আছে, এই দুটা নৰ্মেলি ফাংগাল ডিজিজে হয়, প্ৰায় একেটা কজৰ কাৰণে এইটো বেমাৰটো হয়, মানে একেটা কাৰণৰ কাৰণে এই বেমাৰকেইটা হয়। গতিকে কেনেকৈ হয় এইটো সেইটোতো বুজামেই, আৰু লগত ইয়াৰ পৰা কেনেকৈ বাচিব লাগে সেইটো দেখাম। তাৰ উপৰিঞ্চিও আৰু কৈ দিব বিচাৰোঁ যে চকলেটৰ গছজোপা এইজোপা কিছুমান পোক পৰুৱাও আছে যোন ইয়াৰ কাৰণে অপকাৰী হয়। এতিয়া যেনেকৈ মিলিবাগ বুলি কয়, নৰ্মেলি সেই মিলিবাগটোৱে পাত খিলাৰ পৰা আৰু এই এই যোনডোখৰত পোক এই ডিমটো লাগে তাৰ এই ডালটো ইয়াত এটেক কৰে, তাৰপৰা কি কৰে গোটেই এই পটটোৱে ডেমেজ কৰি দিয়ে আৰু পাতখিনি শুকাই খাই পেলাইহি। আৰু যেনেকৈ অমিতা গছত সেইটো খুব হয়, এতিয়া বগা বগা আপোনাৰ পোকটো আপোনালোকে বহুতে সেইটো দেখিছে পাৰে, এই একেটা পোকে এই চকলেট গছটো আপোনাৰ আক্ৰমণ কৰে। যদিহে অমিতা বাৰীৰ ওচৰত বহুত ডাঙৰকৈ আছে সেই পোকটো দেখা দিয়া যায় চকলেটৰ বাৰীত। ঠিক আছে, আৰু এটা আছে কোকো বিটেল বুলি কয়, যোনটো এই বিটেলৰ যিকোনো প্ৰায় প্ৰজাতিয়ে কমলা গছত আক্ৰমণ কৰিছিলে আগত, যেনেকৈ এতিয়া গান্ধী পোক সেইবোৰতো একেই প্ৰজাতি হয়, ঠিক তেনেকুৱা সেই কোকো বিটেলটো আটাইতকৈ ঘাতক, মানে ই আটাইতকৈ এটা কি কৰে, এটা গোটেই ছালখন খাই পেলায়। এতিয়া কোকো গছৰ ছালখন যেতিয়া খাই পেলায় তেতিয়া কি হয়, গছজোপা ডালত মেইন ডাল আৰু ছালতেহে ফলটো লাগে, এতিয়া এই পাতৰ তলত নালাগে। এতিয়া এই যিমান চকলেটৰ এই পটবোৰ এইবোৰ গছজোপাতে লাগে আৰু ডালখিনিতে লাগে, চ' যদি ছালখিনিয়ে খাই পেলায় পটটোত আৰু নেক্সট টাইম নালাগে। এতিয়া খেতিটো আৰু এটা কথা, যোনডোখৰত এইবছৰ ফুলিব তো অহা বছৰ সেই একে জেগাতে ফুলিব, যদি এইবছৰ সেইটো জেগা আপোনাৰ বিটেলে খাই দিয়ে তেতিয়া নেক্সট বছৰ আৰু প্ৰডাকশ্যন তাৰ পৰা নাপায়। আৰু এটা আছে সৰু সৰু মাখি, সৰু সৰু মাখি সি কি কৰে আপোনাৰ গোটেই গছজোপাৰ ৰস হওক পাতৰ পৰা ৰস হওক ৰস চুহে। এতিয়া প্ৰায়ভাগ আপোনালোকে দেখিব পাব যে গছজোপাত বগা বগাকৈ আপোনাৰ আঠাখিনি উলিয়াই পেলায়, মানে কি সি গোটেই ৰসজোপা বাহিৰলৈ টানি পেলাইছে আৰু ভিতৰত যেতিয়া ৰসখিনি টানি শেষ হৈ যায় গছজোপা নিজে মৰহি মৰি যায়গৈ। তো আপোনালোকে সেই তিনিটাৰ পৰা মেইনলি বাচিব লাগিব। ধৰক পোক পোক অধিক হৈ গ'ল, গছজোপা বচাবৰ কাৰণে আপোনালোকে ইনচেক্টিচাইড ইউজ কৰি দিয়ক, কাৰণ কেলে গছজোপা থাকিলেহে আপোনালোকে বচাই বচাই ফলটো পাব। যদি গছজোপাই মৰি থাকে আপোনালোকে কেমিকেল ইউজ নকৰাৰ কাৰণে, তেতিয়াতো আপোনালোকৰ গোটেই লোকচান হৈ যাব। সেইকাৰণে কি কৰিব, গছজোপা বচাবৰ কাৰণে আপোনালোকে তেতিয়া ইউজ কৰিব, কিন্তু প্ৰডাকশ্যনটো কমি যায়, কোনো কথা নাই, গছজোপা তেতিয়া বাচি যাব, প্ৰতিটো বছৰে তাৰ পৰা ফল পাব। আৰু এইটো হ'ব যে ইনচেক্টিচাইড দিলে যিহেতু আপোনাৰ তাৰ যোনটো মাখি পলিনেশ্যনৰ কাৰণে লাগে সেইটো মৰি যাব পাৰে বা পলাই যাব পাৰে, তেতিয়া গেপ পৰিব, গেপ পৰিলে কোনো কথা নাই গছ বাচি যাব। কিন্তু কম পৰিমাণত যদি আপোনালোকৰ এই পোকটো দেখা দিয়া যায় তেতিয়া কি কৰিব, আপোনালোকে
ফুটছাই কাঠৰ যোনটো ফুটছাই বাঁহ খৰি নহয় দেই কাঠৰ যোনটো ফুটছাই আপোনালোকে ইউজ কৰিব পাৰিব কিন্তু চালি লৈ কেনে তেতিয়া ইউজ কৰিলে কি হয় নৰ্মেলি এই পোকবোৰ পলোৱা দেখা যায় তাৰপিছত আপোনাৰ ফাংগাল ডিজিজৰ এই দুটাই ক'লোঁ ব্লেক পট আৰু উইচেছ ব্লুম আৰু এইকেইটা কেনেকৈ চিনি পাব যে বেমাৰ হৈছে আপোনালোকে পটটো এইটো পট বুলি কয় এইটো আপোনাৰ কলা পৰি যাব এতিয়া দুইটা কেছতে কলাই পৰি যায় কথাটো কি হয় আপোনালোকে ডিফাৰেঞ্চটো গম পাব এটাটো সম্পূৰ্ণ ব্লেক হয় আৰু এটাটো অলপ ভেকু ধৰে তেনেকৈ হৈ যায় আৰু এইটো পচিব ধৰে আৰু দুইটা ডিফাৰেঞ্চটো আৰু এক প্ৰকাৰে গম পাব এতিয়া ধৰক মই কাটি কেনে দেখাইছোঁ দেই যেতিয়া বেমাৰ হোৱা পটটো আমি কাটি ভিতৰখিনি চাম এতিয়া কেনেকৈ আপোনালোকে সেই বেমাৰকেইটা হৈছে বুলি গম পাব প্ৰথম কথা এইটো এইটো হৈ গ'ল উইচেছ ব্ৰুম ঠিক আছে এইটো মানে কি হ'ল ইয়াৰ যিমান গুটিখিনি আছিলে চব লগ লাগি গ'ল এটা হৈ গ'ল আৰু এই গুটিখিনি আপুনি চেষ্টা কৰিলেও ভাগ কৰিব নোৱাৰে তো এইটো চিনি পাব ঠিক তেনেকৈ উইচেছ ব্ৰুম হয় বুলি আৰু এইটো হৈ গ'ল আপোনাৰ ব্লেক পটো বুলি কয় ব্লেক পট ৰুট বুলি কয় এইটোত কি হয় গুটিখিনি কি হয় আপোনাৰ এটা এটা হৈ যায় এতিয়া যেনেকৈ কিন্তু অভাৰ আপোনাৰ ই মেচিয়ৰ হৈ গ'ল এই গুটিখিনি এটা এটা হৈ যায় আৰু বাকী আপোনাৰ ডেমেজ একেসমানে হ'ব এতিয়া প্ৰথম কথা হ'ল এইটো হয় কেলে হয় প্ৰথম কথা আমাৰ অসমত জলবায়ুটো আমি বহুত গছ গছনিৰ কাৰণে বহুত ভাল হয় বৰষুণৰ 1500 to 2000 mm আমাৰ প্ৰথম কথা এই চকলেটৰ খেতিৰ কাৰণে লাগে ঠিক তেনেকৈ বহুত গছৰ কাৰণে তেনেকৈ লাগে আৰু সেইটো আমাৰ ইয়াত আছে মানে কিন্তু এটা কথা কি হয় বেছিকৈ হিউমিডিটি আমাৰ নৰ্থ ইষ্টত থকাৰ কাৰণে এই বেমাৰটো হ'ব ধৰে এই বেমাৰটো বেলেগ একো নহয় ধৰক আপোনাৰ ড্ৰেইনেজ ছিষ্টেম যদি আপোনাৰ দ জেগাত আপুনি গছজোপা ৰুই পালে নাইবা বাম জেগা হ'লেও পানী ৰৈছে তেতিয়া এইটো আপোনাৰ বেমাৰ হয় কাৰণ ই গোটেই গছজোপাই অধিক মাত্ৰাত পানীটো শুহি লয় আৰু ছেকেণ্ড কথা হ'ল কি কণ্টিনিউ যদি বৰষুণ দি থাকে তেতিয়াও এইটো ৰঙা হয় আৰু অসমত কি হয় আপোনাৰ বৰষুণ বাৰিষা দিনতো বহুত বেছি আৰু কোনো ক'ব নোৱাৰাকৈ মানে আপোনাৰ যেতিয়া তেতিয়া আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টততো কোনো ভৰসা নাই বৰষুণ আৰু যেতিয়া তেতিয়া হৈ যায় আৰু অধিক বৰষুণৰ কাৰণে এইটো যিহেতু আমাৰ জেগাখিনি জেকি থাকে সেই জেকাৰ কাৰণে গছজোপাই বেছি পানী চোহাৰ কাৰণে এই বেমাৰটো হ'ব ধৰে এতিয়া এইখিনি ধৰক ভিতৰখিনি গেলি যায় ঠিক অকল পটটোতে আপোনাৰ লিমিট নাথাকে এই বেমাৰটো ঠিক আছে যদি পটটো যদি গছজোপা লাগি থাকে গছজোপাটো কলা পৰি যাব আৰু গছজোপাও গেলি যাব একেই আৰু গছজোপা যেতিয়া গেলি যায় আপোনাৰ গোটেই ছালখিনি এই গোটেই চাৰিওফালে পৰা যদি গেলি যায় বা মাজতো গেলি যায় গোটেই গছজোপাই ভাঙি যাব এতিয়া কি কি কৰিলে আপোনালোকে বেমাৰকেইটাৰ পৰা বাচিব পাৰে প্ৰথম কথা প্ৰুনিং কৰিব লাগিব গছজোপা নৰ্মেলি 20 ফুটলৈকে ওখ হৈ যায় ঠিক আছে কিন্তু এটা কথা আমি যিহেতু ছিঙিবলৈও অসুবিধা হয় 10 ফুটৰ পৰা 12 ফুট আমি ছিঙিবলৈ সুবিধা হয় সেইকাৰণে গছজোপা তাতকৈ ওখ হ'ব দিব নালাগে আৰু যেতিয়া আমি প্ৰুনিং কৰি থাকোঁ এনেকৈ প্ৰুনিং কৰিব লাগে যাতে ৰ'দটো ধুনীয়াকৈ আপোনাৰ গোটেই গছজোপাত সমানকৈ পায় আৰু চাৰিওফালে হাৱাটো খোলাকৈ পাই থাকে জোখৰ মাত্ৰাত ৰ'দ পৰি থাকে তেতিয়া মানে কি হয় এই বেমাৰটো দেখা দিয়া নাযায় যোনটো ড্ৰেইনেজ ছিষ্টেম ধৰক আপুনি ওখ জেগাতে ৰুলে তথাপিও নলা এটা বনাই দিয়াটো খুব কম্পালচৰি কাৰণ যদি বাৰিষা হৈ যায় বাম জেগাটো কেতিয়াবা কি হয় অধিক পানী হৈ গ'লে জমা হৈ যায় ড্ৰেইন ছিষ্টেম দিলে ডাইৰেক্ট ড্ৰেইনত গুচি যাব গছজোপাৰ কাৰণে ছাঁও লাগে কিন্তু অধিক ছাঁও ইয়াৰ কাৰণে ঘাতক হয় এতিয়া ধৰক আৰু ইয়াৰ কাৰণে পানী লাগে বেছি পানী হ'লেও ইয়াৰ কাৰণে বেয়া কিন্তু আমি কৰিম কি সেইকাৰণে পানী বৰষুণটো কণ্ট্ৰল কৰিব নোৱাৰে সেইকাৰণে ড্ৰেইনেজ ছিষ্টেম কৰিলে পানীটো কণ্ট্ৰল হৈ যাব পানীটো ৰৈ নাথাকে যিহেতু ছাঁ লাগে এতিয়া তামোল গছৰ তলত বহুত ধুনীয়া হয় বুলি কয় নাৰিকল গছৰ তলত বহুত ধুনীয়া হয় কিন্তু অধিক ছাঁ হ'লে কি হয় ই বেয়া হৈ যায় তো এই বেমাৰটো ফাংগাছ বেমাৰটো ধৰিব সেইকাৰণে কি কৰিব এতিয়া গছজোপা আপোনালোকে পুৰণি কৰি থাকিব কলম কৰি থাকিব এনেকৈ যাতে খোলা কৰি থৈ দিব পাত চাতবোৰ যদি অলপ বেছি থাকে আপোনালোকে কাটি থাকিব ডালখিনি যদি অধিক হৈ যায় আপোনালোকে কাটি থাকিব তেতিয়া কি হয় ইয়াৰ এনভাইৰনমেণ্টটো আৰু গছজোপা মানে যোনটো হাৱা পাই থাকিব আৰু বেলেঞ্চ হৈ থাকিব গছজোপাৰ কথা এটা মন কৰিব যে গছজোপাৰ তলত যাতে বন বেছি অধিক গজি নাথাকে সেইখিনি কিন্তু ওচৰ পাঁজৰে যদি বন থাকে সিহঁতি সাৰ চাৰবোৰ টানি ল'ব চাফা কৰি ৰাখিব ইয়াৰ কাৰণে এতিয়া কেমিকেলি এটা আপোনাক শিকাই দিছোঁ যিকোনো কপাৰ বেছড ফাংগিচাইড মানে আপুনি যিকোনো ফাংগিচাইড ইউজ কৰিব যদি কপাৰ থাকে তেতিয়া এই ফাংগালটো কিয়'ৰ হৈ যায় কিন্তু বহুতে ক'ব যে অৰ্গেনিক আমি যিহেতু খেতি কৰিছোঁ ইয়াৰ অৰ্গেনিক উপায় কি
আপোনালোকে এটা কাম কৰিব পাৰে, বেকিং সোডা যিটো আমাৰ পাঘৰ ইউজ কৰে, বেকিং সোডা নহয়, আপোনালোকে কনফিউজন নহ'ব, পাঘৰত ইউজ কৰোঁ সেইটো আপোনালোকে 10 লিটাৰ পানীত আপোনাৰ 3 বা 4 চামুচ বেকিং সোডা দি কিনে আপোনালোকে কি কৰিব, ঘূলি কিনে স্প্ৰে কৰি দিওঁ, সেইটো নেচাৰেল ৱে আৰু তাৰ কোনো হানিকাৰক নাই। তেতিয়া কি হয়, যোনখিনি পলিনেশ্যন কৰিবলৈ যদি মাখিখিনি যদি বেছ আপুনি কেমিকেল ইউজ কৰে, ফাংগিচাইড ইউজ কৰে, যদি পলাই যায় বা মৰি যায়, তেতিয়া এই আপোনাৰ নেচাৰেলি আপুনি কিউৰ কৰিলে মানে কোনো টেনশ্যন তেনেকৈ পোৱা নাযায়। আটাইতকৈ ইম্পৰ্টেণ্ট হৈ গ'ল আপোনাৰ ইয়াৰ ভেৰাইটি ছিলেকশ্যন। এতিয়া যেনেকৈ নৰ্মেলি যোনবোৰ ভেৰাইটি হয় আপোনাৰ যেনেকৈ এই ফাংগাছটো লাগিছে, যদি হাইব্ৰিড ভেৰাইটি যেনেকৈ TSS টো বেষ্ট ভেৰাইটি বুলি কয়, যদি সেইটো আপোনাৰ প্লেণ্টিং কৰে আপোনালোকে, সেইটোত কি হয় এমিউন থাকে গছজোপাৰ, তেতিয়া কি হয় এই ফাংগাছৰ জাতীয় যিকোনো বেক্টেৰিয়া হওক বা ফাংগাছৰ হওক এই বেমাৰটো দেখা দিয়া নাযায়। চ' TSSটো ভাল, CNNৰ যিকোনো 1-7 ল'ব পাৰে আপুনি, খালি CNNৰ 51 যোনটো ভেৰাইটি সেইটো ল'ব নালাগে, তাৰ মানে কি যোনটো ইয়াৰ বায়'প্ৰডাক্ট ওলায় সেইটো আমাৰ হিউমেন বা কনজিউমৰ কাৰণে বৰ এটা ঠিক নহয় বুলিকে বৈজ্ঞানিকে কৈছে। তো আপোনাৰ TSS টো বেষ্ট আপোনাৰ কেৰেলাত পোৱা যায়, আপোনালোকে তেনেকৈ যদি চিনাকি থাকে বা ভাল পুলি দিয়া থাকে সিহঁতক ক'ব হাইব্ৰিড পুলি যদি পাৰে TSSৰ ভেৰাইটি কোনোবা এটা আনি দিয়ক। আৰু এটা বেষ্ট ভেৰাইটি বুলি কয় যোনটো কাৰণে, এতিয়া ধৰক এতিয়া আমি এমাজনত যেতিয়া চাওঁ কোনোবা এটা 1800 টকা পাওঁ, কোনোবা এটা 700 টকা পাওঁ, এইটো কেলৈ হয়, এতিয়া যেনেকৈ নৰ্মেল ভেৰাইটি যোনটো হয় আমাৰ যোনবোৰ এইখিনি, ইয়াৰ প্ৰডাক্টটো গ্ৰেড 1ৰ নহ'ব পাৰে, তেতিয়া সেইকাৰণে তাৰ মূল্যটো 1800 টকা। কিন্তু এটা পৰ্চিলেনা বুলি যোনটো ভেৰাইটি, তাৰ যোনটো বাই প্ৰডাক্ট ওলায়, তাৰ মূল্য বজাৰত এতিয়া 3500 মিনিমাম পোৱা যাব পাৰে। পৰ্চিলেনাটো গোটেই চকলেটৰ খেতিৰ ভিতৰত বেষ্ট ভেৰাইটি বুলি কয়। তো এইকেইটা হয় কি এমিউন থাকে, চ' আপোনালোকে পুলি যদি ৰুৱে এমিউন থকা পুলি ৰুব, যাতে আপোনাৰ এই বেক্টেৰিয়াটো ফাংগাটো ইমান টেনশ্যন নাপায়। হাইব্ৰিডৰ পুলি যদি ভাল আপোনালোকক যদি প্ৰয়োজন হয়, মোৰ কণ্টেক্ট নম্বৰটো ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে কণ্টেক্ট কৰি কেনে খবৰ ল'ব পাৰিব। আৰু বিশেষকৈ TSS জাতি যদি কিবা আনিব পাৰোঁ বা আপোনালোকে মোৰ পৰা পুলিটো পাব পাৰিব, চ' কণ্টেক্ট কৰিব।